মই ভাগৰা নাই মা, মই ভাগৰা নাই। কাৰণ জীৱন যাত্ৰাৰ মোৰ প্ৰতিটো খোজত তুমিয়েই যে মোৰ সহযাত্ৰী আছিলা, আছা আৰু সদায়ে থাকিবা। মোৰ প্ৰতিটো খোজত, প্ৰতিটো ক্ষণত তুমি মোৰ প্ৰেৰণা, মোৰ সাহস। সেই কওঁ মা, তুমি মোৰ প্ৰথম প্ৰেম, মোৰ জীৱনৰ প্ৰথমজনী লগৰী। মই ভাগৰা নাই মা আৰু নেভাগৰো। জীৱন যুদ্ধত সদায় তোমাক লগত লৈয়ে যুঁজিম আৰু মোৰ বিশ্বাস তোমাৰ সাহস মনত লৈ প্ৰতিটো অসম্ভৱক সম্ভৱ কৰিম। মই ভাগৰা নাই মা আৰু নাভাগৰো। তুমি বিহীন এই জীৱন বৰ অসাৰু, হয় মিছা নকওঁ। তুমি অবিহনে প্ৰতিটো সন্তানৰ দৰে ক্ষণে ক্ষণে ময়ো চুপিম। কিন্তু সেইবুলি মই ভাগৰি নপৰো মা, মই যুঁজিম আৰু জিকিম। কাৰণ এতিয়াও বহু বাকী তোমাৰ সেই সপোনবোৰ পূৰ কৰিবলৈ। সেয়ে কওঁ মা, মই ভাগৰা নাই আৰু নাভাগৰো। তোমাৰ যি হাঁহি বুকুত লৈ পুৱা কৰ্মলৈ গৈছিলোঁ, এতিয়া তুমি বিহীন প্ৰতিটো পুৱাত মোৰ চকুপানী প্ৰতিটো টোপালে যেন মোক ক'ব খোজে, ঐ কি হ'ল তোৰ? সাহসী হ ল'ৰা, মই তোৰ লগতে আছো। সেই উৎসাহকে লগত লৈ সদায় ওলাইছো আৰু সেয়ে কওঁ, মই ভাগৰা নাই মা আৰু নাভাগৰো। কোনোবা এজন কবিয়ে কৈছিল, ঈশ্বৰ সকলোৰে লগত থাকিব নোৱাৰে বোলে। সেয়েহে ভগৱানৰ ৰূপত প্ৰতিটো সন্তানৰ ওচৰলৈ মা নামৰ এক বিশেষ শক্তিক পঠাই দিছে। পিছে সেই কবিজনে চাগে আমাৰ দৰে সন্তানবোৰৰ কথা চিন্তা কৰি একোৱেই সৃষ্টি নকৰিলে। কিন্তু সেইবুলি মই ভাগৰা নাই মা আৰু নাভাগৰো। কিন্তু ভাবো কেতিয়াবা, যাৰ পৰশত পলুৰ পৰা পখিলা হলো, যাৰ ৰুমাল বুকুৰ ৰুমত পাখি মেলি উৰিবলৈ শিকিলো, সেই পৰশ বিচাৰি যেন এদিন হাবাথুৰি খাব লাগিব। তুমি সেই নিশাবোৰ বৰ কঠিন হৈ পৰিছে অ' মা, সুখৰ ঘুমটিবোৰ আহো নাহো কৰিছে। তুমি সেই প্ৰতিটো দিন এটা বছৰ যেন লাগিছে। কিন্তু সেইবুলি মই ভাগৰা নাই মা আৰু নাভাগৰো। এতিয়া তুমিহীন হৈ জীয়াই থকাৰ অভ্যাস কৰিছো আৰু তোমাৰ সেই সুমধুৰ স্মৃতিবোৰ নিজৰ বুকুত লৈ জীৱনৰ বাটত খোজ পেলাইছো। মাথো ভাবিছো মোৰ আগে পিছে মোৰ চৌদিশে মাথো তুমি তুমি আৰু তুমিয়ে আছা। আৰু মোৰ বিশ্বাস তুমি মোৰ লগতেই আছা, কিয়নো মৃত্যু হোৱাৰ স্থান অসংখ্য আছে, কিন্তু জন্ম লোৱাৰ স্থান মাত্ৰ মাতৃৰ গৰ্ভহে আছে। সেয়ে মোৰ বিশ্বাস 9 মাহ 10 দিন নিজৰ গৰ্ভস্থান দিয়া সন্তানক এৰি কোনো মাতৃ কেনিও নাযায়, লাগিলে তেওঁ মৃত্যুৱেই নহওক কিয়। তুমি আছিলা, আছা আৰু থাকিবা মা। শেষত এটাই কওঁ, অহা জনমত আকৌ আহিম, তোমাৰ কোলাতেই জন্ম লম, তোমাৰ হাতেৰেই ভাত খাম অ' মা, তোমাৰ হাতেৰেই ভাত খাম। মই ভাগৰা নাই অ' মা, মই ভাগৰা নাই। যদি জীৱনৰ ৰংবোৰে লুকা-ভাকু খেলে, যদি আশাৰ চাকিটি উমি উমি জ্বলে, তথাপি যদি জীৱনৰ ৰংবোৰে লুকা-ভাকু খেলে, যদি আশাৰ চাকিটি উমি উমি জ্বলে, তথাপি বন্ধু আগুৱাই যাবা, তথাপি বন্ধু আগুৱাই যাবা, পিছলৈ ঘূৰি নাচাবা।